নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, 2021 চনত যিসকল ছাত্ৰ-ছাত্ৰীয়ে হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ ফাইনেল এক্সাম দিব, সেইসকল ছাত্ৰ-ছাত্ৰীৰ বাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে। আজি ইংৰাজী ছাবজেক্টৰ এটা নতুন পাৰ্টৰ বিষয়ে আলোচনা কৰিম। পাৰ্টিৰ নাম হৈছে ইণ্ডিগ'। এই পাৰ্টিৰ সকলো প্ৰশ্ন আৰু উত্তৰ আজি আপোনালোকক লিখাই দিয়া হ'ব। এইকেইটা কুৱেশ্যন 100% কমন পৰাৰ সম্ভাৱনা আছে 2021 চনত। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈকে একেদৰে চাই যাব। আৰু চেনেলটো যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, কাৰণ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'লে এনেধৰণৰ নতুন ভিডিঅ' যেতিয়া মই আপলোড দিম তেতিয়া লগে লগে আপোনাৰ মোবাইলত আগত যাব। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ছাত্ৰ-ছাত্ৰীসকল, প্ৰথম নম্বৰ প্ৰশ্নটোত আছে, হোৱেন এণ্ড হোৱেৰ ডিড দ্য অথৰ মিট গান্ধী? এনচাৰটো হ'ব, দ্য অথৰ মিট গান্ধী ইন 1942 এট হিজ আশ্ৰম ইন সেৱাগ্ৰাম। তাৰ পিছৰ নম্বৰ প্ৰশ্নটোত আছে, হোৱেৰ ইজ সেৱাগ্ৰাম আশ্ৰম? এনচাৰটো হ'ব, সেৱাগ্ৰাম আশ্ৰম ইজ ইন চেণ্ট্ৰেল ইণ্ডিয়া। ছাত্ৰীসকল, তাৰ পিছৰ নম্বৰ প্ৰশ্নটোত আছে, হাউ মেনি ডিলিগেট লোক পাৰ্ট ইন দ্য লক্ষ্ণৌ কংগ্ৰেছ ছিজন হেল্ড ইন 1996? এনচাৰটো হ'ব, ইয়াত দিয়া আছে 23 দিয়া আছে, 2001 হ'ব, 2001 ডিলিগেটছ লোক পাৰ্ট ইন দ্য লক্ষ্ণৌ কংগ্ৰেছ ছিজনছ। তাৰ পিছৰ প্ৰশ্নটোত আছে, হৌ ৱাজ ৰাজকুমাৰ শুক্লা? এনচাৰটো হ'ব, ৰাজকুমাৰ শুক্লা ৱাজ এ প'ৰ অন ইলিটাৰেট প্ৰেজেণ্ট অফ চাম্পাপাৰান। নম্বৰ প্ৰশ্নটোত আছে, হোৱেৰ ইজ চাম্পাপাৰান? এনচাৰটো হ'ব, চাম্পাপাৰান ইজ ইন দ্য ফুট হিলছ অফ দ্য টৰিং হিমালয়েছ নিয়াৰ দ্য কিংডম অফ নেপাল। তাৰ পিছৰ নম্বৰ প্ৰশ্নটোত আছে, হোৱাই ডিড ৰাজকুমাৰ শুক্লা, আৰ কে দিয়া আছে, ইয়াত ৰাজকুমাৰ শুক্লা হ'ব, গ' টু দ্য লক্ষ্ণৌ কংগ্ৰেছ ছিজনছ? এনচাৰটো হ'ব, ৰাজকুমাৰ শুক্লা ৱেন টু দ্য লক্ষ্ণৌ কংগ্ৰেছ ছিজন টু কমপ্লেইন এবাউট দ্য ইনজাষ্টিচ অফ দ্য লেণ্ডলৰ্ড ছিষ্টেম ইন বিহাৰ। যিসকল, তাৰ পিছৰ নম্বৰ প্ৰশ্নটোত আছে, হৌ ৱাজ ৰাজেন্দ্ৰ প্ৰসাদ? এনচাৰটো হ'ব, ৰাজেন্দ্ৰ প্ৰসাদ ৱাজ দ্য প্ৰেচিডেণ্ট অফ দ্য কংগ্ৰেছ পাৰ্টি এণ্ড অফ ইণ্ডিয়া। তাৰ পিছৰ নম্বৰ প্ৰশ্নটোত আছে, হোৱাই ডিড গান্ধী ডিচাইড টু গ' মুজাফৰপুৰ? এনচাৰটো হ'ব, গান্ধী ডিচাইড টু গ' ফাৰ্ষ্ট টু মুজাফৰপুৰ টু এফটেন মোৰ ইনফৰ্মেশ্যন এবাউট চাম্পাপাৰান এপিছ'ড। উত্তৰ প্ৰশ্নটোত আছে, হোৱা জে বি কৃপালানী? এনচাৰটো হ'ব, জে বি কৃপালানী ৱাজ দ্য প্ৰফেচাৰ অফ দ্য আৰ্টছ কলেজ ইন মুজাফৰপুৰ। তাৰ পিছৰ নম্বৰ প্ৰশ্নটোত আছে, হোৱাই ডিড গান্ধী চাইল্ড দ্য লেয়াৰ? এনচাৰটো হ'ব, গান্ধী চাইল্ড দ্য লেয়াৰ্ছ ফৰ কালেক্টিং বিগ ফিছ ফ্ৰম দ্য শ্ৰয়কপাৰ। ছাত্ৰীসকল, তাৰ পিছৰ নম্বৰ প্ৰশ্নটোত আছে, হুইচ কাউণ্ট্ৰি হেড ডেভেলপড ছাইণ্টিক্স ইণ্ডিগ'? এনচাৰটো হ'ব, জাৰ্মানী হেড ডেভেলপ ছাইণ্টিক্স ইণ্ডিগ'। তাৰ পিছৰ নম্বৰ প্ৰশ্নটোত আছে, হোৱাট ইজ দ্য কেপিটেল অফ চাম্পাপাৰান? এনচাৰটো হ'ব, মতিহাৰি ইজ দ্য কেপিটেল অফ চাম্পাপাৰান। পিছৰ নম্বৰ প্ৰশ্নটোত আছে, নেম দ্য প্ৰমিনেণ্ট লেয়াৰ হু কাম ফ্ৰম বিহাৰ? এনচাৰটো হ'ব, দ্য প্ৰমিনেণ্ট লেয়াৰ ফ্ৰম বিহাৰ ৱেৰ ৰাজেন্দ্ৰ প্ৰসাদ বিৰাজ কিশোৰ বাবু মৌলানা মাজাহৰুল হক। তাৰ পিছৰ নম্বৰ প্ৰশ্নটোত আছে, হোৱাই এণ্ড হোৱেন ডিড গান্ধী ডক্টৰ দ্য বেটেল অফ চাম্পাৱান ইজ অন? এনচাৰটো হ'ব, গান্ধী কাম অফ মতিহাৰী দেট কেপিটেল অফ চাম্পাপাৰান। গান্ধী কল্ড অন দ্য ব্ৰিটিছ কমিশ্যনাৰ দ্য কমিশ্যনাৰ ফিল্ড টু ডিউটি গান্ধী এণ্ড এডভাইজ হিম টু লিভ দ্য প্লেচ এট অন্স। ছাত্ৰীসকল, এই কুৱেশ্যনটো 5 মাৰ্কৰ হয় আৰু অলপ আছে। গান্ধী ডিড নট লিভ, ইনষ্টেড হি প্ৰচেছ টু মতিহাৰী এ হাক টড গ্ৰেডেড হিম এট দ্য
station. He received an official notice to quit Champaran. Immediately, Gandhi that he owed disobey the order. As a result, Gandhi was summoned to appear in the court next day. Gandhi read a tell report to the Viceroy, thousands of present protest for Gandhi's release. The government was bullet. ছাত্ৰ-ছাত্ৰীসকল লিখাবিলাক অলপ সৰু হোৱাৰ কাৰণে তোমালোকে বুজাত অসুবিধা হ'ব পাৰে তোমালোকে কমেণ্টত জনাব আমি সম্পূৰ্ণখিনি বুজাই দিবলৈ চেষ্টা কৰিম আৰু তোমালোকে এইটো চেনেল ছাবস্ক্ৰাইব কৰি থবা থেংক ইউ আজিলৈকে মানে